নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এক নতুন ভিডিঅ'ত ত' এইটো ভিডিঅ'ত মই ক'ম যে আপোনালোকে বিজনেছ প্লেনটো কেনেকৈ বনাব যদি আপুনি মহিলা মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিত দহ হাজাৰ টকাটো পাব বিচাৰিছে তো আপোনালোকে চাব বিচাৰে এইখন এখন ফৰ্ম হয় আৰু লগতে এইখনো এখন ফৰ্ম হয় ত' এই দুখন ফৰ্ম আপুনি কেনেকৈ ফিল আপ কৰিব সেইটোৱে দেখুৱাম ত' প্ৰথমতে আহি গ'ল এইখন ফৰ্ম এইখন ফৰ্ম নন ফৰ্ম বিজনেছ প্লেন আপোনালোকে চাব পাৰে ত' বিজনেছ টাইপ আছে ট্ৰেডিং আছে মেনুফেক্সাৰিং আছে আৰু চাৰ্ভিচ আছে যদি আপোনাৰ ট্ৰেডিং ৰিলেটেড বিজনেছ আপুনি ষ্টাৰ্ট কৰিব বিচাৰিছে তেনেক্ষেত্ৰত আপুনি ট্ৰেডিঙত টিক কৰি দিব যদি আপুনি মেনুফেক্সাৰিং হয় কিবা বস্তু বনায় বা কিবা উৎপাদন কৰে তেনেক্ষেত্ৰত মেনুফেক্সাৰিংটো টিক কৰি দিব আৰু যদি আপোনাৰ যদি কিবা ছাৰ্ভিছ হয় তেনেক্ষেত্ৰত আপুনি চাৰ্ভিছটো টিক কৰি দিব তাৰপিছত আহি গ'ল ইয়াত নেম অফ দ্য মেম্বাৰ ত' ইয়াত আপোনাৰ নামটো দি দিব তাৰপিছত ইয়াত হৈ গ'ল কণ্টেক্ট ডিটেইলছ আপোনাৰ মোবাইল নম্বৰটো ইয়াত দি দিব তাৰপিছত কি কৰিব আপুনি ইয়াত এছ এইচ জি নেম এণ্ড ক'ড ত' আপোনালোকৰ গোটৰ নাম আৰু ক'ডটো ইয়াত লিখি দিব তাৰপিছত ইয়াত কৰিব ভি অ' শ্লেছ চি এল এফ ত' ইয়াত আপোনাৰ ভিলেজৰ নামটো লিখি দিব তাৰপিছত ইয়াত আহিছে ডিষ্ট্ৰিক্ট ত' ইয়াত আপোনাৰ জিলাৰ নামটো লিখি দিব তাৰপিছত ব্লক ইয়াত আপোনাৰ ব্লকৰ নামটো লিখি দিব লিখি দিয়াৰ পিছত কাৰেণ্ট এনুৱেল ইনকাম এজ অন ডেট ইন ৰুপিজ ত' যদি আপোনাৰ কিবা ইনকাম আছে এতিয়ালৈকে তেনেক্ষেত্ৰত আপুনি ইয়াত আপোনাৰ যিমান ইনকাম হয় সেইটো আপুনি লিখি দিব ইয়াত তাৰপিছত আহিল ইয়াত এণ্টাৰপ্ৰাইজ ষ্টেটাছ যদি আপোনাৰ কিবা দোকান আছে বা বিজনেছ আছে যদি সেইটো আপোনাৰ বাৰ মাহৰ আগতে আপুনি আৰম্ভ কৰিছিলে তেনেক্ষেত্ৰত আপোনাৰ একজিষ্টিং বুলি ইয়াত লিখি দিব লাগিব এই একজিষ্টিং ৱৰ্ডটো আপোনাৰ লিখি দিব লাগিব যদি আছে আৰু যদি আপুনি নতুনকৈ ষ্টাৰ্ট কৰিব বিচাৰিছে তেনেক্ষেত্ৰত নিউ বুলি এইটো বক্সত লিখি দিব এইটো বক্সত হয়তো একজিষ্টিং নতুবা নিউ তাৰপিছত যদি একজিষ্টিং লিখিছিলে ইয়াত যদি ইয়াত যদি এক্সিষ্টিং লিখে তেনেক্ষেত্ৰত আপোনাৰ ইয়াত কি বিজনেছ হয় সেইটো আপুনি ইয়াত লিখি দিব লাগিব যদি আপোনাৰ গোড ফাৰ্মিং হয় ইয়াত লিখি দিব গোড ফাৰ্মিং আৰু এটা কথা ইয়াত যদি আপোনাৰ নিউ হয় ইয়াত যদি আপুনি নিউ লিখিছে তেনেক্ষেত্ৰত ইয়াত আপোনাৰ এন এ বুলি লিখি দিব পাৰে যদি নতুন হয় তেনেক্ষেত্ৰত আপুনি এন এ বুলি লিখি দিব তাৰপিছত ইয়াত হৈছে টাইপছ অফ বিজনেছ এক্টিভিটি প্লেন ফৰ যদি আপুনি কিবা বিজনেছ ষ্টাৰ্ট কৰিব বিচাৰিছে যোনটো প্লেন আপুনি কৰিব বিচাৰিছে ত' সেইটো আপুনি ইয়াত লিখি দিব যদি আপুনি গড ফাৰ্মিং লিখে গড ফাৰ্মিং কৰিব বিচাৰিছে তেনেকৈ গড ফাৰ্মিং লিখি দিব ইয়াত আছে মাৰ্কেটিং এণ্ড চেলচ প্লেন ইন ফৰ্ড ত' ইয়াত আপোনাৰ লিখি দিব লাগিব আপুনি মাৰ্কেটিংটো কেনেকৈ কৰিব ত' মাৰ্কেটিংটো আপুনি কেনেকৈ কৰিব ধৰি লওক আপোনাৰ গড ফাৰ্মিঙে কৰিলে এতিয়া মিট বিক্ৰী কৰিব বা আপোনাৰ ইয়াত ছাগলী আছে সেইটো আপুনি কেনেকৈ চেল কৰিব তো তাৰ কাৰণে আপোনাৰ এডভাৰটাইজমেণ্ট কৰিব লাগিব তো সেইকেইটা আপোনাৰ ইয়াত লিখি দিব লাগিব ধৰি লওক আপোনাৰ এডভাৰ্টাইজমেণ্ট বা আপোনাৰ কিবা মিটিঙত আপুনি মেনচন কৰিলে ত' সেইবিলাক ইয়াত লিখি দিব লাগিব তাৰপিছত দুই নম্বৰত কৈছে চাব পাৰে ইয়াত ৱেৰ টু চেল দ্য প্ৰডাক্ট ক'ত আপুনি বিক্ৰী কৰিব আপোনাৰ প্ৰডাক্টটো হয়তো আপুনি মাৰ্কেটত বিক্ৰী কৰিব পাৰে নতুবা আপুনি পাব্লিকত পাব্লিক প্লেচ ঠিক তেনেদৰে এনেকৈ লিখি দিব আপুনি য'ত বিক্ৰী কৰিব বিচাৰিছে সেইটো আপুনি লিখি দিব তাৰপিছত আহি গ'ল ইয়াত ফিনেন্সিয়েল প্লেন ত' প্ৰজেক্টেড বিজনেছ প্লেন ফৰ থ্ৰী ইয়াৰ্ছ তিনি বছৰৰ যিটো প্ৰজেক্টেড বিজনেছ প্লেন আছে সেইটো লিখিব লাগিব তো ইয়াত দিছে চাব পাৰে অ'ন ফাণ্ড মানে নিজৰ টকা আপুনি কিমান টকা দিব সেই আপুনি ধৰিলে ইয়াত বিছ হাজাৰ টকা আপোনাৰ নিজৰ দিলে তাৰপিছত আপোনাৰ দহ হাজাৰ টকা ইয়াত চাব পাৰে গ্ৰেণ্ড মহিলা উদ্যমিতা অভিযানৰ দহ হাজাৰ টকা ত হৈ গ'ল কিমান ত্ৰিছ হাজাৰ টকা বেংক লোন যদি আপুনি ল'ব বিচাৰিছে আপুনি ধৰি লওক আৰু বিছ হাজাৰ টকা লোন ল'লে বেংকৰ ঠিক আছে ত' এইখিনি লোৱাৰ পিছত আপোনাৰ ইয়াত লিখিব লাগিব যে আদাৰ যদি আছে আপোনাক সেইটো দিব পাৰে নতুবা আপোনাৰ ইয়াত আছে চাব পাৰে ট'টেল অফ এ কিমান হৈ গ'ল আপোনাৰ ফিফটি থাউজেণ্ড ঠিক আছে সেইকেইটা যোগ কৰি ফিফটি থাউজেণ্ড ইয়াত দি দিব সেইটো কওকচোন তাৰপিছত ইয়াত আহিলে এক্সপেঞ্চেছ এতিয়া খৰচা কিমান হ'ব সেইটো আপোনাৰ দিব লাগিব ফিক্স কেপিটেল ধৰি লওক ফাৰ্ ফাৰ্ণিচাৰ লেণ্ড মেচিনাৰী বিল্ডিং আপুনি ছাগলী পুহিবলৈ ঘৰ লাগিব তো সেইবিলাকত কিমান খৰচা যাব সেইকেইটা দিব লাগিব তো বেলেগৰ বেলেগ বেলেগ হ'ব যিটো বিজনেছমেন অনুসৰি আপোনালোকৰ বেলেগ বেলেগ হ'ব তো ইয়াত যে আপুনি ধৰি লওক পঁচিছ হাজাৰ টকা এটা ইয়াত খৰচা হ'ব তাৰপিছত ৱৰ্কিং কেপিটেল কিমান থাকিব আৰু ধৰি লওক পঁচিছ হাজাৰ টকা ইয়াত আপোনাৰ ৰ মেটেৰিয়েল তাৰপিছত ৰেণ্ট ইলেক্ট্ৰিচিটি লেবাৰ এইবিলাক মিলাই হৈ যায় আপোনাৰ ৱৰ্কিং কেপিটেল ত' ইয়াত আপোনাৰ আদাৰ এক্সপেঞ্চেছ যদি আপোনাৰ বেলেগ কিবা এক্সপেঞ্চেছ থাকে সেইবিলাক ইয়াত ভৰাই দিব পাৰে আৰু যদি নাই ক্ষেত্ৰত নালাগে তাৰপিছত ট'টেলটো আপুনি নমাই দিব যে কিমান ফিফটি থাউজেণ্ড তাৰপিছত ইয়াতে আহিলে গ্ৰথ প্ৰজেকশ্যন আপোনাৰ বিজনেছটো যে গ্ৰ' হ'ব সেই পাৰ্টটো আপোনাৰ দেখুৱাব লাগিব তাৰপিছত ৰেভিনিউ থ্ৰু ট্ৰেডিং বিজনেছ য'ত সেইটোতো ট্ৰেডিং বিজনেছ নহয় যদি গড ফাৰ্মিং যদি আপুনি গড ফাৰ্মিং কৰে তো সেইকাৰণে ইয়াত নালাগে তাৰপিছত ৰেভিনিউ থ্ৰু মেনুফেকচাৰিং এক্টিভিটি যদি এই উৎপাদনকারী বিজনেস হয় তেনে তেক্ষ্রত ইয়াত আপনার ভৰাই দিব আর যদি আপনার কিবা সার্ভিস অফার হয় কিবা সুবিধা প্রদান তেনে মানুষক ইয়াত দিব গড ফার্মিং মেনুফেকচারিং পৰিব আই থিংক তো আপুনি আপনি সাব পাৰে ইয়াত যেটো অপশন দেখা পাইছে ইয়াত সাব কেটেগরি এই সাব কেটেগরি আপনি যেটো অপশন দেখা পাইছে ইয়াত লিখা আছে রেফার এনেকজার ফর্ম তো এই আপোনাৰ আপনার চাবি ইয়াত গড ফার্মিং বা আপনি ইয়াৰ পৰা ভৰাই লব ছাৰ্ভিচৰ লিষ্ট আছে ত' ঠিক তেনেদৰে ইয়াৰ পৰা আপুনি বিচাৰি ল'ব চে আপুনি ধৰি লওক যে এইটো মেনুফেকচাৰিং লিষ্টতে কৰে ত' মেনুফেক্সাৰিঙত আপোনাৰ আই গ'ল ধৰি লওক এইট্টি থাউজেণ্ড মানৰ মাংস আপুনি বিক্ৰী কৰিলে ঠিক আছে আপুনি এইট্টি থাউজেণ্ডৰ মাংস মেনুফেক্সাৰিং এক্টিভিটিৰ পৰা বিক্ৰী কৰিলে তাৰপিছত আদাৰ ইনকাম ধৰি লওক আৰু স্কিন বেছি বা যিকোনো হওক আৰু দহ হাজাৰ টকা এটা আপুনি পালে ত' এতিয়া ট'টেল কিমান হৈ গ'ল আপোনাৰ নাইনটি থাউজেন্ড আর এটা আপনার ওল প্রফিট তো ইত্যাদ চাবছে নেট প্রফিট ইনকামর খরচাটা বাদ দিলে আপনার নেট প্রফিট তো ইনকামটা হল ইমান নাইনটি থাউজেন্ড খরচাটা হয়ে যাবে আপনার ফিফটি থাউজেন্ড তো নাইনটি মাইনাস ফিফটি ইনকাম অফ দ্য মেম্বার আপনার কিনকাম হো মেম্বারট তো কারেন্ট ইনকাম কারেন্ট ইনকাম যেন আছে সেইটার কি করবো আপনার নেট প্রফিট যোগ করবেনফিট হয় ইয়াত চাব পাৰিছে নাম্বাৰ ডি এইটো কিমান ওলাইছে ফৰ্টি থাউজেণ্ড ত' এইটো আৰু কাৰেণ্ট ইনকামটো যোগ কৰিলে যিমান হ'ব সেইটো এইটো বক্সত হৈ যাব তাৰপিছত ইয়াত চাব পাৰিছে ছাবমিটেড বাই ইয়াত মেম্বাৰজনীৰ চাইন হ'ব লাগিব তাৰপিছত ইয়াত মেম্বাৰজনীৰ নাম হ'ব লাগিব ইয়াত কণ্টেক্ট ডিটেইলছ হ'ব লাগিব কণ্টেক্ট নাম্বাৰ আৰু ইয়াত ৰিমাৰ্কছ এটা দি দিব তো এইটো আছিলে এইখন ফৰ্ম আপুনি চাব পাৰে নন ফৰ্ম বিজনেছ প্লেন আৰু এতিয়া মই দেখুৱাইছোঁ আপোনালোকক বিজনেছ প্লেনটোৰ বিষয়ে তো এইখন ফৰ্ম আপুনি ফিল আপ কৰোঁতে প্ৰথমতে ইয়াত আপোনাৰ নামটো দিব লাগিব মেম্বাৰজনীৰ নামটো তাৰপিছত ইয়াত এছ এইচ জি এম আই এছ ক'ডটো ইয়াত আপোনাৰ ভৰাই দিব লাগিব এম আই এছ ক'ডটো আপোনালোকৰ জনাই আছে নেক্সট আহিছে কাৰেণ্ট ইকনমিক এক্টিভিটি ত' এতিয়া আপোনাৰ ইকনমিক এক্টিভিটি যদি কিবা আছে বৰ্তমানে বা কিবা কৰি আছে তেনেক্ষেত্ৰত সেইটো ইয়াত দি দিব তাৰপিছত কাৰেণ্ট ইনকাম ত' এইটো হ'ল বছৰি আপোনাৰ কিমান ইনকাম হৈ আছে বৰ্তমান সেইটো আপুনি ইয়াত দি দিব তাৰপিছত নেম অফ দ্য বিজনেছ হুইটছ বিং প্লেন টু ষ্টাৰ্ট আৰু এক্সপেণ্ড যদি আপোনাৰ বিজনেছ এটা ষ্টাৰ্ট কৰিব বিচাৰিছে সেই নামটো ইয়াত দি দিব আৰু যদি আপুনি আপোনাৰ বিজনেছটো বঢ়াব বিচাৰিছে সেইটো ইয়াত দি দিব পাৰে তাৰপিছত ইয়াত আহিছে টাইপছ অফ বিজনেছ আপোনাৰ প্ৰডাকশ্যন হ'লে প্ৰডাকশ্যন দিব যদি প্ৰডাকশ্যন মিনচ মেনুফেক্সাৰিং তাৰপিছত ইয়াত ছাৰ্ভিচ যদি হয় ছাৰ্ভিচ দিব ট্ৰেডিং হ'লে ট্ৰেডিঙত টিক কৰি দিব আপোনাৰ যোনটো হয় সেইটোত আপুনি টিক কৰি দিব তাৰপিছত ইনভেষ্টমেণ্ট প্লেন ইনভেষ্টমেণ্ট প্লেন অনুযায়ী ইয়াত আপোনাৰ এৰিয়া অফ কাল্টিভেশ্যন দি আছে যদি আপোনাৰ যোনটো হয় সেইটো আপুনি লিখি দিব ধৰি লওক যদি আপুনি গড ফাৰ্মিং কৰি আছে কিমানটা ছাগলী আপুনি হেৰি কৰিব তো সেইটো ইয়াত লিখি দিব যে নাম্বাৰ অফ গডছ তাৰপিছত আপুনি ইয়াত দি দিব কোৱান্টিটি বুলি কোৱাণ্টিটি বুলি লিখি দিব এইটো খালী থাকিব এইটো বক্স আপুনি সেইটোত লিখি দিব নাম্বাৰ অফ গডছ কুৱান্টিটি বুলি লিখি পেকেটৰ ভিতৰত তাৰপিছত কিমানটা সংখ্যা আপুনি ছাগলী পুহিব সেইটো আপুনি দি দিব তাৰপিছত কি কৰিব আপুনি ইয়াত আপোনাৰ ৰ মেটেৰিয়েলৰ নামকেইটা দিব কি কি ৰ মেটেৰিয়েল আপুনি ইউজ কৰিব তো তাৰপিছত খাদ্য বা যিকোনো বস্তু আপুনি যি যি লাগে সেইকেইটা আপুনি ইউজ কৰি লিখিব ইয়াত তাৰপিছত ইউনিট প্ৰাইচ তো ইউনিট প্ৰাইচ কিমান হ'ব পাৰ ইউনিট কিমান প্ৰাইচ হ'ব সেইটো আপুনি ইয়াত লিখি দিব তাৰপিছত ইয়াত আহিব ইউনিট ৰিকুৱেড কিমানটা ইউনিট দৰকাৰ হয় যে আপুনি ধৰি লওক দহ টকা এটা ইউনিটৰ দাম আৰু ইউনিট ৰিকুৱেড আপোনাৰ পাঁচটা তো ট'টেল কষ্ট কিমান হৈ যাব ফিফটি তো ঠিক তেনেদৰে আপোনাৰ লিখিব লাগিব তাৰপিছত ইয়াত ট'টেল ইনভেষ্টমেণ্ট ট'টেল ইনভেষ্টমেণ্টটো আপুনি যিমান হয় সেইটো আপুনি ইয়াত নমাই দিব এইকেইটা খৰচত যিমান হয় সেইকেইটা আপোনাক নমাই দিব যে আপুনি ধৰি লওক বিছ হাজাৰ টকা খৰচ হ'ল তো সেইটো আপুনি ইয়াত লিখি দিব তাৰপিছত ইয়াত আপোনাৰ চাব পাৰে ফাণ্ড ফ্ৰম এম এম ইউ ইয়াত দহ হাজাৰ টকাই থাকিব তাৰপিছত ইয়াত চাব পাৰিছে চেল্ফ কণ্ট্ৰিবিউচন ধৰি লওক আপুনি ইয়াত চল্লিছ হাজাৰ টকা আৰু এটা নিজে ইনভেষ্ট কৰিলে ত' সেইটো আপুনি ইয়াত দি দিব লাগিব তাৰপিছত ট'টেল কিমান হৈ যাব সেইটো আপুনি ইয়াত লিখি দিব লাগিব ধৰি লওক ফিফটি থাউজেণ্ড ত' সেইটো আপুনি ইয়াত লিখি দিব লাগিব লিখি দিয়াৰ পিছত মাৰ্কেটিং এণ্ড চেলচ প্লেন ত' মাৰ্কেটিংটো আপুনি কি কি কৰিব প্ৰডাক্ট আপোনাৰ কি কি হ'ব যে আপোনাৰ গোট ফাৰ্মিং যদি কৰিলে তেনেহ'লে আপোনাৰ মিট হ'ব পাৰে মাংস হ'ব পাৰে গোটৰ তাৰপিছত গোট কিটছ হ'ব পাৰে গটৰ ছাল কেইকেইটাও বিক্ৰী হয় ত' সেইকেইটাও হ'ব পাৰে তাৰপিছত ইয়াত ধৰি লওক আপোনাৰ কিমান কেজি মাংস ওলাব চে আপুনি ধৰি লওক ফিফটি কেজি ত' এভৰেজ চেল প্ৰাইচ ছেল প্ৰাইচ কিমান হয় ধৰি লওক পাঁচশ টকাকৈ যদিও হয় তেনেকৈ পাঁচ পাঁচ গুণ পঁচিছ তো ইয়াত আহি গ'ল আপোনাৰ পঁচিছ হাজাৰ টকা তাৰপিছত ইয়াত আকৌ আহি যাব আপোনাৰ কিমানটা গীট ওলাব তো আপোনাৰ ধৰি লওক দহটা ওলালে এইটো মাৰ্ক নহয় সেইটো মিষ্টেকেলি আহি গৈছে তাৰপিছত ইয়াত চাব পাৰিছে ইয়াত ধৰি লওক আপোনাৰ এটা কিটছৰ দাম এশ টকাকৈ ত' ইয়াত আহি গ'ল আপোনাৰ এহাজাৰ টকা ইয়াৰ পিছতো যদি আপুনি ইয়াত কিবা এডিশ্যনেল ইনকাম আছে যদি ভাবে ধৰি লওক আপোনাৰ পাঁচ হাজাৰ টকা ইয়াত এটা ইনকম হ'ব চৰি পাঁচ হাজাৰ টকা এটা ইনকাম হ'ব তো সেইটো আপোনাৰ ইয়াত লিখি দিব লাগিব তাৰপিছত আপুনি কি কৰিব ছাবমিটেড বাই চিগনেচাৰ অফ দ্য মেম্বাৰ তো ইয়াত আপোনাৰ মেম্বাৰৰ নামটো লিখি দিব চিগনেচাৰ কৰি দিব বাকী আৰু আপোনাৰ ইয়াতে একো কৰিব নালাগে ত' সেইটো ব্লক কৰ্ডিনেটৰে কৰিব আৰু ইয়াত এপ্ৰুভ বা ৰিজেক্ট যিটো হ'ব সেইটো সিহঁতে লিখি দিব ত' এইটো আছিল কমপ্লিট বিজনেছমেন তো আশা কৰোঁ আপোনালোকে বুজি পাইছে যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এটা কৰি দিব চেনেলত নতুনলৈ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় অসম